বন্ধুসকল, গুগল হৈছে ৱৰ্ল্ডৰ নাম্বাৰ ওৱান চাৰ্চ ইঞ্জিন। আজি যদি আমি কিবা বস্তু বা কিবা বিষয়ত জানিব লগা থাকে, তেতিয়াহ'লে আমি গুগলত গৈ সেই বস্তুটোৰ বিষয়ে চাৰ্চ কৰোঁ আৰু তাৰ পৰা আমাৰ জানিবলগীয়া কথাবোৰ পঢ়ি লওঁ বা চাই লওঁ। কিন্তু বন্ধুসকল, আপোনালোকে জানেনে যে এনেকুৱা কিছুমান বস্তু আছে যাৰ বিষয়ে গুগলত চাৰ্চ কৰিলে হয়তো আপুনি জেললৈও যাব লগা হ'ব পাৰে। আহকচোন বন্ধুসকল, ইয়াৰ বিষয়ে জানিবলৈ আমি ভিডিঅ'টো সম্পূৰ্ণকৈ চাই লওঁ। আৰু যদিহে আপুনি আমাৰ এই ৰয়েল এছামিজ চেনেলটোত প্ৰথমবাৰ আহিছে, তেন্তে আমাক ছাবস্ক্ৰাইব কৰি ঘণ্টিটো বজাই দিয়ক। আপোনালোকৰ পুণ্য হ'ব আৰু আমাৰ নতুন ভিডিঅ'বোৰ পাই থাকিব। প্ৰথমতে আছে বম বনোৱাৰ উপায়। বন্ধুসকল, ভুলতো কেতিয়াও বম কেনেকৈ বনায় তাৰ বিষয়ে গুগলত কোনো ধৰণৰ একো চাৰ্চ কৰিব নালাগে, কাৰণ এনেধৰণৰ কীৱৰ্ডবোৰ গুগলৰ সদায় নজৰত থাকে। আৰু যদি কোনোবাই এনেকুৱা কৰে, তেতিয়া তেওঁ গুগলৰ সন্দেহত আহি পৰে আৰু ক্ৰিমিনেল এক্টিভিটিৰ বাবে তেওঁৰ আই পি এড্ৰেছ বা তেনেকুৱা ধৰণৰ ডিটেইলছসমূহ তেওঁলোকে ওচৰৰ থানালৈ পঠাই দিয়ে, যাৰ কাৰণে হয়তো আপুনি জেললৈও যাব লগা হ'ব পাৰে। দুই নম্বৰত আছে বন্ধুসকল, গৰ্ভপাত কৰোৱাৰ উপায়। যদি আপুনি অবৈধভাৱে গৰ্ভপাত কৰোৱাৰ উপায় গুগলত চাৰ্চ কৰে, তেতিয়া আপুনি তেওঁলোকৰ সন্দেহত আহি পৰে আৰু এনেধৰণৰ ক্ৰিমিনেল এক্টিভিটিৰ বাবে আপুনি জেললৈও যাব লগা হ'ব পাৰে। আৰু তিনি নম্বৰত আছে গুগলক হেক কৰাৰ বিষয়ে চাৰ্চ কৰা। হয় বন্ধুসকল, যদি আপুনি গুগল হেক কৰাৰ বিষয়ে গুগলতে চাৰ্চ কৰে, তেতিয়াহ'লে আপুনি বহুত ডাঙৰ ভুল কৰিলে। গুগলে লগে লগে এনেধৰণৰ সন্দেহযুক্ত মানুহৰ আই পি এড্ৰেছ লৈ ওচৰৰ থানালৈ পঠাই দিয়ে আৰু যাৰ বাবে আপুনি জেললৈও যাব লগা হ'ব পাৰে। তো বন্ধুসকল, ভিডিঅ'টো চাই কেনে পালে আমাক লাইক আৰু কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো আপোনাৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে, তেন্তে আকৌ লগ পাম নেক্সট ভিডিঅ'ত। এতিয়া বাই।